বিশ্বনাথৰ জামুগুৰি হাতত চাঞ্চল্য। দেৱী দুৰ্গাৰ আৰাধনাৰ মাজতে নবোৱাৰীৰ ৰহস্যজনক মৃত্যু। স্বামীয়ে হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ। পৰিয়ালৰ এজাহাৰৰ আধাৰত স্বামী বিজিৎ শইকীয়াক গ্ৰেপ্তাৰ। মহানৱমীৰ দিনাই এগৰাকী নবোৱাৰীৰ ৰহস্যজনক মৃত্যুৱে জোকাৰি গ'ল বিশ্বনাথ জিলা। পুখুৰীত জাঁপ দি পত্নীয়ে আত্মহত্যা কৰা বুলি দাবী কৰিলে স্বামী বিজিৎ শইকীয়াই। তাৰ বিপৰীতে হত্যাৰ অভিযোগ আনিলে মহিলাৰ পৰিয়ালে। জামুগুৰি থানাত ভুক্তভোগী পৰিয়ালে এজাহাৰ দাখিল কৰাৰ পাছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে স্বামী বিজিৎ শইকীয়া। অভিযুক্ত বিজিতক ফাঁচি দিয়াৰ দাবী তুলিলে ভুক্তভোগী পৰিয়ালে। তাক যদি আইনে ফাঁচি দিয়ে তেতিয়া আমাৰ এই দুখীয়া পৰিয়ালবোৰে শান্তি পাব। যদি তাক আকৌ মুক্ত দিয়ে, এনেকুৱা দুখীয়া মানুহৰ শজনী ছোৱালী ধ্বংস কৰিব। সি এটা লম্পট, সি খেচৰ, আৰু তাতকৈ আমাৰ ক'বলগীয়া একো নাই। আৰু তাক ফাঁচি দিয়ক যদি অধিকাৰ আছে। পুৱা 7:45 মহিলাগৰাকী পুখুৰীত পৰা বুলি ফোনযোগে বোৱাৰীৰ পৰিয়ালক জনাইছিল শাহুৱেকে। তাৰ খন্তেক পাছতে শাহুৱেকে জনালে বোৱাৰীৰ অপমৃত্যুৰ খবৰ। এই খবৰ পোৱাৰ পিছতে জামুগুৰি হাতৰ হলগুৰি গাঁৱৰ ঘৰখনত উপস্থিত হ'ল বোৱাৰীৰ পৰিয়ালৰ লোক। আত্মহত্যা কৰা বুলি স্বামীৰ পৰিয়ালে দাবী কৰা মহিলাগৰাকীৰ শৰীৰত বোৱাৰীৰ পৰিয়ালে দেখিলে বহু বিসংগতি। পুখুৰীত পৰি মৃত্যু হোৱা বুলি দাবী কৰা মহিলাগৰাকীৰ পেটত নাছিল পানী, ডিঙিত আছিল নখৰ আঁচোৰৰ স্পষ্ট চিন। আনহাতে ঘটনাস্থলীত উপস্থিত হোৱা আৰক্ষীৰ নিৰ্দেশত মৃতদেহ লুটিয়াই দিওঁতেই মুখেৰে ওলাই আহিল হুলুকা হুলুকে তেজ। এনে বহু দৃশ্য দেখাৰ পাছতে মহিলাগৰাকীক টেটু চেপি হত্যা কৰি স্বামী বিজিৎ শইকীয়াই পুখুৰীত পানী পেলাই দিয়াৰ সন্দেহ কৰিলে পৰিয়ালে। পানীত যে পৰিলে, পৰাৰ পিছত মানুহ পানী খাই খাই সদায় ফুলি যায়, তেনেকুৱা একো নাই। আৰু তেওঁ ডিঙিত এইডোখৰত আছে এনেকুৱা নখৰ দাগ আছে। আৰু আমি তেতিয়া পুলিচ আহিছে, পুলিচ ইন্সপেক্টৰে কৈছে তেওঁক বডিটো লুটিয়াই দিয়ক। তেতিয়া মই নিজে লুটিয়াই দিছোঁ, তেওঁ মুখৰ পৰা হলকে হলকে তেজ ওলাইছে। বোৱাৰীৰ হাতত আছিল জ্বলন্ত চিগাৰেটেৰে পুৰি দিয়াৰ চিন। পুখুৰীত জঁপিয়াই আত্মহত্যা কৰা বুলি দাবী কৰা মহিলাগৰাকীৰ বিয়পি যোৱা নাছিল শিৰৰ সেন্দুৰ। তেখেতসকল ইমানেই লম্পত ছোৱালীজনীৰ হাতত চিগাৰেটৰ দাগ দি পেলাই ছোৱালীজনীক হত্যা কৰিছে আৰু ডিঙিত চেপিছে, সম্পূৰ্ণৰূপে দাগ দেখা গৈছে আৰু সেন্দুৰ কোনো ধৰণৰ বিয়পি যোৱা নাই। আৰু তেওঁৰ গিৰিয়েকটো অলপ দিনৰ আগত তাইক বহুত অত্যাচাৰ কৰিছে মদ খাই পেলাই। মাত্ৰ ছমাহ পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল মহিলাগৰাকী। বিয়াৰ পাছৰে পৰা পত্নীৰ ওপৰত আৰম্ভ হৈছিল স্বামী বিজিৎ শইকীয়াৰ নিৰ্যাতন। সুৰাৰ ৰাগীত মাতাল হৈ প্ৰতিদিনে বিজিতে পত্নীক মাৰধৰ কৰাৰ অভিযোগ আনিলে পৰিয়ালৰ লোকে। অলপ দিনৰ আগত তাইক বহুত অত্যাচাৰ কৰিছে মদ খাই পেলাই আৰু বহুতখিনি কষ্ট পাই পাই সম্ভৱ তাইক মাৰি পেলাইছে আৰু তাই কাইলৈ ঘৰলৈ যোৱাৰ কথা আছিলে। বিবাহ বহিৰ্ভূত প্ৰেমৰ সম্পৰ্কৰ বাবে পত্নীৰ ওপৰত অকথ্য নিৰ্যাতন চলোৱাৰ অভিযোগ উঠিছে বিজিৎ শইকীয়াৰ ওপৰত। অন্য নাৰীৰ সৈতে থকা সম্পৰ্কত হেঙাৰ হোৱাৰ বাবে লম্পট বিজিতে পত্নীক পূৰ্ব পৰিকল্পিতভাৱে হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ সন্দেহ পৰিয়ালৰ। বিজিৎ শইকীয়া এটা লম্পট, সি চৈত্যহীন, বেলেগ মাইকীৰ লগত তাৰ অবৈধ সম্পৰ্ক আছে। আৰু তাক যদি আইনে ফাঁচি দিয়ে তেতিয়া আমাৰ এই দুখীয়া পৰিয়ালবোৰে শান্তি পাব। পৰিয়ালৰ এনে অভিযোগৰ আধাৰতে গ্ৰেপ্তাৰ কৰা বিজিৎ শইকীয়াক আদালতৰ নিৰ্দেশত সম্প্ৰতি জেললৈ প্ৰেৰণ কৰিছে জামুগুৰি আৰক্ষীয়ে। এতিয়া ন্যায়ৰ অপেক্ষাত নিহত বোৱাৰীগৰাকীৰ পৰিয়ালৰ লোক।
বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, নিউজ 18 অসম, নৰ্থ ইষ্ট।